Hello everyone, welcome to KRISHNACHURA YouTube channel. আজি মই বনাবলৈ লৈছো ৰাখি কাৰণ ৰাখি বনাবলৈ বহু কেইটা কমেন্ট আছিল সেই কাৰণে ৰাখিৰ লং ভিডিও এটা লৈ আহিছো। প্ৰথমতে এইখিনি ধুনিয়াকৈ আঁকি লৈছো কোন কেইটা ডিজাইনত বনাম আপোনালোকে দেখা পাইছে কুন্দন পাৰ্ল হাফ কাট এভিলাই ক্লে উল ৰিবন ফেব্ৰিক তেনেকৈ বনাই লৈছো আৰু ডিজাইনটো হটো আঁকি লৈছো। এইখিনি লৈছো প্ৰথমটোৰ বাবে ৰাইনষ্টোন চেইন কুন্দন আৰু কেইটামান মণি পিছতেও ব্যৱহাৰ হৈ থাকিব। এয়া লৈছো ডেন্সি সূতা 10 টকা তিনটা মানকে আপোনালোকে পাই যাব। তাৰ পিছত প্ৰথমটো বনাবলৈ এখিলা ট্ৰান্সপাৰেন্ট শীট লৈছো। সেইখিলাত অকনমান আঠা লগাই কুন্দন মণিবোৰ আঠা লগাই যাম। মাজত এটা ঘূৰণীয়া কুন্দন মণি লগাইছো। তাৰ পিছত ৰাইনষ্টোন চেইনৰ এটা লেয়াৰ দিছো আৰু তাৰ কাষত আঠা লগাই পিনি লিভ শেপৰ এই কুন্দন মণিখিনি আঠা লগাই গৈছো। আপোনালোকৰ কোনে কোনে ঘৰতে ৰাখি বনাইছে কমেন্ট কৰি জনাবচোন। এয়া কুন্দনখিনি লগাই হৈ গ'ল। এতিয়া এই ট্ৰান্সপাৰেন্ট শীটখিনি এক্সট্ৰা পাৰ্টখিনি কাটি দিম। মই এনেকুৱা আৰু এটা বনাইছো সেইটো 3 নম্বৰত যে আছিলে সেইটো দেখা পাব। তাৰ পিছত এই লকেটটোৰ তলৰ খাপত এডাল ৰঙা আৰু ইয়েলো কালাৰৰ ডেন্সি সূতা মিলাই লগাই দিম আৰু এডখৰ এৰি নাযাবৰ বাবে এডখৰ কাগজ আঠা লগাই পিনি ইয়াত লগাই দিম আৰু সাইডত দুইফালে দুডাল ৰছী দুটা গোল্ডেন মণি ভৰাই দিম আৰু প্ৰথম ৰাখিডাল আমাৰ ৰেডি হৈ গ'ল। এতিয়া আহিছো সেকেন্ড ৰাখিডাল পাৰ্ল বিট লগাই পিনি লম। তাৰ বাবে ৰেড কালাৰৰ এই ডেন্সি সূতা লৈছো জোখত কাটি লম। টোটেল দুডলীয়াকৈ 4ডাল লম। প্ৰথমতে দুডলীয়া ৰছীডালৰ মাজেৰে এটা ডাঙৰ মণি ভৰাই পিনি গাঁঠি এটা মাৰি দিম আৰু দুফালে দুডাল যেতিয়া ৰছী ওলাই পৰিব তাতে পাঁচটাকৈ এনেকুৱা সৰু পাৰ্ল বিটবোৰ দুইফালে দুডাল ভৰাই লম আৰু সোঁমাজতে এটা ডাঙৰ মণি ভৰাই আকৌ বাকি দুডাল মণিত পাঁচটাকৈ ভৰাই তাতকৈ এটা সৰু মণি ভৰাই পিনি গাঁঠি মাৰি দিম আৰু সেকেন্ডডালো ৰেডি হৈ গ'ল। এতিয়া থাৰ্ড নম্বৰডালৰ বাবে হাফ কাট মণি আৰু ৰাইনষ্টোন চেইন লৈছো। সেই একেখিলা ট্ৰান্সপাৰেন্ট শীটতে বনাইছো। প্ৰথমতে এটা হাফ কাট মণি লগাই পিনি ৰাইনষ্টোন চেইনৰ দুটা লেয়াৰ ইয়াত লগাই দিম আৰু অলপ সময় শুকাবলৈ দিয়াৰ পিছতহে বাকিখিনি কাম ষ্টাৰ্ট কৰিম, নহলে আঠাটো ভালকৈ নালাগিলে এইবোৰ এৰি গুচি যায়। তাৰ পিছত দুটা লেয়াৰ দিয়াৰ পিছত এইখিনি হাফ কাট মণিখিনি সাইডত লগাই দিছো আৰু এইখিনি অলপ সময় শুকাবলৈ দিম। ভালদৰে শুকুৱাৰ পিছত ট্ৰান্সপাৰেন্ট শীটখিলা কাটি এৰুৱাই দিম আৰু এই লকেটটোৰ ওপৰত আগত দেখুৱাৰ দৰে এনেদৰে হালধীয়া আৰু ৰেড কালাৰৰ ডেন্সি সূতা এডাল হাতৰ জোখত কাটি লৈ পিনি ইয়াত আঠা লগাই দিম আৰু ওপৰত এডখৰ কাগজৰ টুকুৰা আঠা লগাম। তাৰ পিছত ৰছীকেইডালত দুয়োফালে গোল্ডেন কালাৰৰ দুটা মণি লগাই দিম আৰু থাৰ্ডডালো ৰেডি হৈ গ'ল। এতিয়া আহিছো ফৰ্থডাল ৰেডি কৰিবলৈ। ফৰ্থ আৰু ফিফ্থত আছে এভিলাই আৰু ক্লে আৰু দুইটা ক্লেৰ দ্বাৰাই বনাব পাৰিম। তাৰ বাবে লৈছো মল্ডিড ক্লে আৰু ক্লেখিনি ভালদৰে সমান কোৱান্টিটিত লৈ পিনি মিক্স কৰি ল'ম। ক্লেৰ কামটো কেনেকৈ কৰে মোৰ আগৰ ভিডিঅ'টোত চালে আপোনালোকে গম পাব। যিসকলে চাইছে তেওঁলোকেতো জানেই আৰু এইখিনি ভালদৰে মিক্স কৰি হ'লে দুভাগ কৰি ল'ম আৰু এডখৰে এভিলাইৰ কাৰণে ঘূৰণীয়া কৰিম আৰু আনডাল অকনমান চেপেটা কৰিম। ক্লেখিনি আপোনালোকে যিমান পাৰে মিক্স কৰি ল'ব যাতে মাজত এনেকৈ কোলা অকনমান থাকি নাযায়, তেতিয়া থাকি গ'লে ভালদৰে মিক্স কৰা নহয়। আৰু মই ইয়াত সুবিধা অনুযায়ী এটা কম্পাছৰ ওপৰতে এনেকৈ ৰাখি লৈছো আৰু এখন কিহবাৰ হাফৰ লৈ পিনি হেঁচা মাৰি চেপেটা কৰি লৈছো আৰু এক্সট্ৰা যোনখিনি ক্লে থাকিব সেইখিনি মই ব্লেড এখনেৰে কাটি পিনি আঁতৰাই দিম। তাৰ পাছত এটা বেজি লৈছো আৰু বেজিটোৰে ক্লেখিনিৰ ওপৰত ফুটা কৰি দিছো যাতে এইখিনিৰ দ্বাৰা মই ৰাখিৰ সূতাডাল পাৰ কৰিব পাৰো।
তাৰপিছত এবিলাহীৰ বাবে ক্লেখিনি অকণমান চেপেটা কৰি পিনি ঘূৰণীয়া শ্বেপ দিবলৈ ট্ৰাই কৰিছোঁ যিমান পাৰোঁ। বেলেগ এক্সট্ৰা একোৱে কাটি দিয়া নাই, হাতেৰেই চেপেটা কৰি লৈছোঁ। তাৰপিছত ইয়াৰ ওপৰতো বেজীৰে এনেদৰে ফুটা দুটা কৰি থৈ গৈছোঁ যাতে ৰছীডাল পাৰ কৰিব পাৰোঁ। এঘণ্টামানৰ পিছত এইখিনি ভালদৰে শুকাই টান হৈ গ'ল। ইয়াৰ ওপৰত এতিয়া কালাৰ কৰিম। প্ৰথমতে মই হোৱাইট কালাৰটো কৰিছোঁ যাতে বাকীকেইটা কালাৰ ভালদৰে লাগি ধৰে। আপোনালোকেও প্ৰথমতে হোৱাইট কালাৰটো কৰি ল'ব। যিসকলে পেইণ্ট কৰে তেওঁলোকে জানেই আৰু মই কিন্তু ভালদৰে পেইণ্ট কৰিব নাজানো, বহুত লেতেৰা হয় মোৰ, কাৰণ মই আগত কেতিয়াও পেইণ্ট কৰি পোৱা নাই। যেতিয়াৰ পৰা ভিডিঅ' বনাবলৈ ট্ৰাই কৰিছোঁ তেতিয়াৰ পৰাহে মই পেইণ্ট কৰিছোঁ, মানে তেতিয়াৰ পৰাহে মই কালাৰ কিনিছোঁ আৰু তেতিয়াৰ পৰাহে মই ট্ৰাই কৰি ইমানখিনি হৈছেগৈ আৰু। প্ৰথমতে এভিলাইটোৰ বাবে ডাৰ্ক ব্লু, তাৰপিছত স্কাই ব্লু আৰু মাজত এটা ব্লেক কালাৰ দিম। এভিলাইট মাজত হোৱাইট কালাৰো থাকে, কিন্তু মই হোৱাইট কালাৰটো প্ৰথমতে কৰি লোৱাৰ বাবে আকৌ কোৱা নাই আৰু। তাৰপিছত ইটোত কৰিছোঁ ৰেড কালাৰ। দুইটা মই সমান একেলগতে কৰি গৈছোঁ, মানে দুইটা একেলগে কৰি গৈছোঁ। আৰু ৰেড কালাৰৰ সেইটোত মই ভাইটি বুলি লিখিম, সেইকাৰণে হোৱাইট কালাৰত ইয়াত ভাইটি বুলি লিখি দিছোঁ। আপোনালোকে দাদা, ভাই বা নামটো যিকোনো লিখিব পাৰে। তাৰপিছত এয়া য়েল্ল' আৰু অৰেঞ্জ কালাৰৰ সূতা ভৰাই দিছোঁ, সূতাকেইটা যে কৰি থৈ গৈছিলোঁ সেইকেইটাৰ মাজেৰে। এতিয়া ৰছীডালৰ মাজেৰে দুটা গল্ডেন মণি ভৰাই দিম। তাৰপিছত লৈছোঁ ব্লু কালাৰৰ ডেন্সি সূতা আৰু জোখত কাটি লৈছোঁ, আৰু এভিলাইটো কালাৰ কৰি অলপ শুকোৱাৰ পিছত ইয়াৰ মাজেৰে ব্লু কালাৰৰ সূতাডাল ভৰাই দিম। এইবাৰ কিন্তু ইয়াত মই মণি নিদিওঁ, এইটো এনেকৈ চিম্পুলকৈ ৰাখিবলৈ ট্ৰাই কৰিছোঁ। আৰু এডালো ৰেডি হৈ গ'ল। তাৰপিছত মই ঊলৰ পৰা বনোৱা 6 নম্বৰডাল বনাবলৈ লৈছোঁ। ঊল মানে আপোনালোকে ডেন্সি সূতাও ল'ব পাৰিব, ঊলো ল'ব পাৰিব, একেটাই হয়। আপোনালোকে ঊল ল'ব ইয়াৰ সলনি, কাৰণ এইটো একেবাৰে চিম্পুল। প্ৰথমতে গাঁঠি এটা মাৰি লৈছোঁ, তাৰপিছত সৰু সৰু গল্ডেন মণি 9টা লৈছোঁ মাত্ৰ, আৰু 9টা ৰছীডালৰ মাজেৰে ভৰাই দিম। ৰছীডাল আপোনালোকে দুডলীয়াকৈ ল'ব আৰু এডালৰ মাজেৰেহে মণিখিনি ভৰাব গাঁঠিটোৰ ওচৰলৈকে। তাৰপিছত প্ৰথমতে এটা মণি ভৰাই আনডাল ৰছীৰে সেই মণিটোৰ মাজেৰে পাৰ কৰি দিব। তাৰপিছত দুটা মণি ল'ব আৰু দুটা মণিৰ মাজেৰে ৰছীডাল আকৌ পাৰ কৰি দিব। তেনেকৈ 3 নম্বৰ বাৰ 3টা মণি ল'ব আৰু একেটা প্ৰচেছেৰে পাৰ কৰি দিব। তিনি নম্বৰ প্ৰচেছটো কৰাৰ পিছত বাকী থাকিব 3টা মণি, আৰু সেই 3টা মণিও প্ৰথমতে দুটা মণি, তাৰপিছত এটা মণিৰ মাজেৰে ভৰাই পিনি অকণমান টানি দিব। আৰু গোটেইকেইটা প্ৰচেছ কৰাৰ পিছত একেবাৰে শেষত এটা গাঁঠি ধুনীয়াকৈ মাৰি দিব যাতে মণিখিনি বাহিৰলৈ ওলাই নাহে। গাঁঠিটো এই ধৰণে দিলেও হ'ব, মই যেনেকৈ ভিডিঅ'টোত দেখুৱাইছোঁ। তাৰপিছত বেলেগ মণি ল'ব, হোৱাইট কালাৰৰ এটা, মাজত এটা গল্ডেন কালাৰৰ মণি, তাৰপিছত আকৌ এটা হোৱাইট কালাৰৰ মণি লৈ পিনি দুইডাল ৰছী দুয়োফালে 3টাকৈ ভৰাই দিব। তাৰপিছত সেই মণিকেইটা ওলাই নাহিবলৈ এটা গাঁঠি দিব পাৰে, নিদিলেও বিশেষ প্ৰব্লেম নহয়। আৰু এইডাল একেবাৰে চিম্পুল ৰাখি আমাৰ ৰেডি হৈ গ'ল। আপোনালোকেও বনাব পাৰিব এই ধৰণে। এতিয়া বনাবলৈ লৈছোঁ 8 নম্বৰডাল ফেব্ৰিক ৰাখীডাল। বাকী 7 নম্বৰডাল একেবাৰে শেষত বনাম, যাৰ বাবে লৈছোঁ ডাঠ কাগজ এডোখৰ আৰু পুৰণা কাপোৰ এডোখৰ। পুৰণা মানে এইবোৰ চাদৰ মেখেলা চিলাওঁতে থাকি যোৱা কাপোৰ আৰু। তাৰপিছত কাৰ্ডবৰ্ডডোখৰ স্কুৱাৰ শ্বেপত কাটি লৈছোঁ। স্কুৱাৰ শ্বেপটোৰ জোখতকৈ অকণমান ডাঙৰকৈ কাপোৰডোখৰো কাটি ল'ম।
কাপোৰৰ পৰা বনোৱাৰ বাবে এই ৰাখীডালক ফেব্ৰিক ৰাখী বুলি কোৱা হয়, কাৰণ কাপোৰডোখৰকো ফেব্ৰিক বুলিয়ে কোৱা হয় মেবি সেইকাৰণে। তাৰপিছত এইধৰণে স্কোৱাৰ শেপত কাটি লোৱাৰ পিছত আঠা লগাই পিনি এইডোখৰ শুকাবলৈ দিম অলপ সময়। এইখিনি আঠা লগোৱাৰ পিছত শুকাবলৈ অকণমান কিবা ওজন থকা বস্তু এটাৰ তলত ৰাখি দিব, সেইডোখৰ মোৰ দেখুৱাবলৈ নহ'লে কাৰণ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব। এতিয়া শুকোৱাৰ পিছত মই লৈছোঁ কুন্দন মণি ট্ৰায়েংগল শ্বেপৰ, সেইখিনিৰ 5টা মণি মই ইয়াত আঠা লগাই দিম। এই 5টা আঠা লগোৱাৰ পিছত একেবাৰে ওপৰ ভাগত এটা সৰু কুন্দন মণি আঠা লগাই দিম। তাৰপিছত লৈছোঁ ৰেড কালাৰৰ ৰছী আৰু ৰছীডালৰ মাজেৰে 4টা গল্ডেন কালাৰৰ মণি ভৰাই ল'ম। এই 4টা মণি দুভাগত ভাগ কৰি ল'ম আৰু সোঁমাজত ফেব্ৰিকডোখৰ শুকোৱাৰ পিছত ইয়াত আঠা লগাই দিম। আৰু এয়া ৰেডি ফেব্ৰিক ৰাখীডাল। তাৰপিছত মই একেবাৰে 7 নম্বৰডাল একেবাৰে শেষত বনাবলৈ লৈছোঁ, যিডাল হ'ল ৰিবন ৰাখী, যাৰ বাবে লাগিব এডাল ৰিবন। মোৰ ওচৰত হোৱাইট কালাৰৰ ৰিবন আছিল, মই সেইডালকে লৈছোঁ আৰু য়েল্ল' কালাৰৰ ডেন্সি সূতা বেজি এটাত ভৰাই লৈ পিনি এনেধৰণে ৰিবনডালৰ মাজেৰে ভৰাই গৈছোঁ। সূতাডাল যাতে ৰিবনডালৰ মাজেৰে পাৰ হৈ নাযায় তাৰ বাবে ধুনীয়াকৈ গাঁঠি এটাও দি লৈছোঁ। আৰু এই ৰছীডালত এতিয়া মই এটা এটাকৈ গল্ডেন মণি ভৰাই যাম আৰু ভিডিঅ'টোত দেখুওৱাৰ ধৰণে কৰি যাম সেই প্ৰচেছটো। মানে এবাৰ ৰিবনডালত সূতাডাল ভৰাম আৰু এটা মণি তেনেধৰণে ৰাখি ৰাখি যাম। আপোনালোকে যদি ক্ৰাফটিং কৰি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু যদি আপোনাৰ লগৰ কোনোবাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো তেওঁলোকে শ্বেয়াৰ কৰি পিনি ছাবস্ক্ৰাইব কৰি দিব ক'ব, যাতে এই ধৰণৰ ভিডিঅ'সমূহ পাই থাকে। কমেও 8-9টামান মণি মই এই ধৰণেৰে ভৰাই লৈছোঁ আৰু ভৰাই লৈ একেবাৰে শেষ হোৱাৰ পিছত এনেদৰে টানি দিম আৰু এটা কুচকুচ বহি যাব। আৰু এই ৰছীডাল য়েল্ল' কালাৰৰ ৰছীডাল এই ৰিবনডালৰ মাজেৰে ভৰাই পিনি তাতে এটা গাঁঠি লগাই দিম আৰু গাঁঠিটো দিয়াৰ পিছত এক্সট্ৰা য়েল্ল' কালাৰৰ সূতাখিনি কাটি এৰুৱাই দিম। তাৰপিছত ৰিবনডালৰ সমান জোখ লৈ ৰিবনডালো কাটি দিম, যাতে হাতখনত এই ৰিবনডালেৰে গাঁঠি দিব পাৰোঁ। আৰু এইডালো আমাৰ ৰেডি হৈ গ'ল। এতিয়া গোটেইকেইডাল মই আপোনালোকক একেলগতে দেখুৱাই দিছোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু আপোনালোকে নিজৰ দাদা ভাইটি সকলোলৈ এই ধৰণে ঘৰতে সহজে এই ৰাখীসমূহ বনাই পিনি ৰাখী বন্ধনৰ দিনা ব্যৱহাৰ কৰিব পাৰিব। কিনা ৰাখীবোৰতো ইয়াতকৈ ধুনীয়াই হয়, কিন্তু নিজে বনাই পিনি বনোৱা ৰাখীবোৰত বহুত আৱেগ আৰু মৰম জড়িত হৈ থাকে। সেয়া যিসকলে বনায় তেওঁলোকেহে অকল অনুভৱ কৰিব পাৰিব। যদিহে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।